স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আজি আকৌ এবাৰ বৃত্তি অপৰাধ চাইবাৰ অপৰাধ অসমত ক্ৰমান্ডাৰ বাঢ়িছে ক্ৰমান্ডাৰ নহয় বৰ বিপদজনকভাৱে বাঢ়িছে কালি আমি একেটা বিষয়ৰ ওপৰত আলোচনা অনুষ্ঠিত কৰিছিলোঁ তাত ৱাই বি ৱাইৰ কথা কোৱা হৈছিল আজি আমি কেইবাটাও বাতৰি কৰিছোঁ এটা নহয় গোটেই অসমখনত যিটো আজি হিচাবলৈ আহিল যে বহু লাখ লোক আক্ৰান্ত হৈছে আৰু বেলেগ বেলেগ কেইবাটাও বিকচিন বুলি এটা নতুন প্লেটফৰ্ম আছে যি প্লেটফৰ্ম এতিয়াও লাইভ হৈ আছে বুলি খবৰ আহিছে অসমত কিছু কোনোবাই কোনোবাই সমবায় বেংক যিবোৰৰ কোনো ধৰণৰ অনুমতি নাই অনুমোদন নাই বেংকিং ব্যৱসায় ভাৰতত ৰিজাৰ্ভ বেংকৰ পৰা নহ'লে আৰু ট্ৰেডিং ব্যৱসায় চেবিৰ পৰা অনুমোদন নহ'লে কোনেও কৰিব নোৱাৰে যিমান শক্তিশালী নহওক কিন্তু এইবোৰ কৰি আছে অসমত কমপক্ষেও এই মুহূৰ্তত তিনিটা এনেধৰণৰ ট্ৰেডিং এপ লাইভ হৈ আছে আৰু ক'ৰবাত ক'ৰবাত সৰু সৰু বেংক নাম দি ক'ৰবাত ক'ৰবাত সৰু সৰু বিত্তীয় প্ৰতিষ্ঠানৰ নাম দি এনে প্ৰতিষ্ঠান চলি আছে প্ৰথম কথাটো হ'ল যে কোনেও আপোনালোকক এই ধৰণৰ যদি ঘটনা হয় তেনেহ'লে বিশেষ সুৰক্ষা প্ৰদান কৰিব নোৱাৰিব যদি এক লাখ কেছ হয় তেনেহ'লে অসম চৰকাৰৰ আৰক্ষী চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টে এক লাখ গোচৰ সমাধান কৰিব নোৱাৰে শুনা মতে পোন্ধৰ লাখ লোক ৱাই বি ৱাইৰ লগত জড়িত হৈ আছিল পোন্ধৰ লাখ লোকৰ মানুহ কাম কৰি থাকোঁতে থাকোঁতে অসম পুলিচৰ দুহেজাৰমান মানুহৰ এটা ডাঙৰ টিম লাগিব আৰু এইবোৰত কৰি থাকোঁতে থাকোঁতে বহুত দীঘলীয়া সময়ো লাগি যাব পাৰে কেতিয়াবা কপাল ভাল থাকিলে সোনকালে পায় তাতকৈ এনেধৰণৰ আশা আপুনি যিবোৰ আছে সেই আশাক লোভলৈ পৰিণত হ'বলৈ নিদিব আৰু এনেধৰণৰ কথাৰ পৰা নিজকে সুৰক্ষিত কৰি ৰাখিব কেনেকৈ সুৰক্ষিত কৰি ৰাখিব আমি আলোচনা কৰিব বিচাৰিছোঁ মোৰ সৈতে ভাইলেট বৰুৱা ডাঙৰীয়ানী আছে ফৰ্মাৰ আই জি পি প্ৰাক্তন অসম আৰক্ষীৰ আই আই পি এছ বিষয়া দীৰ্ঘদিন ধৰি অসমৰ বিভিন্ন বিভাগত কাম কৰিছে দীৰ্ঘদিন এই অভিজ্ঞতা আছে আমি ভাইলত বৰা ডাঙৰীয়ানীক স্বাগতম জনাইছোঁ আৰু কথা পাতিম আমি মোৰ সৈতে আছে মানস শৰণীয়া ডাঙৰীয়াই দীৰ্ঘদিন ধৰি ওকালতি কৰিছে আৰু এই বিষয়টোৰ ওপৰত আইনী দিশবোৰ কি কি আছে কি কৰিব পাৰি আমি চৰ্চা কৰিম মানস শৰণীয়া ডাঙৰীয়াই স্বাগতম জনাইছোঁ নৱনীত বৰা ডাঙৰীয়া আছে বিত্তীয় উপদেষ্টা দীৰ্ঘদিন ধৰি অসমৰ ভাৰতৰ বিভিন্ন স্থানত ফাইনেন্সিয়েল কনচালটেঞ্চি নেটফ্লিকে ধৰি বিভিন্ন ক্ষেত্ৰত বিত্তীয় বিষয়টোত বেংকিং আৰু বিত্তীয় খণ্ডত কাম কৰিছে মোৰ সৈতে পল্লৱ ডাঙৰীয়া সংযুক্ত হৈছে অসমৰ আৰক্ষীৰ এ ডি জি পি বিশেষ শাখাৰ আৰু লখিমপুৰৰ পৰা মোৰ সৈতে বহুকেইজন ভুক্তভোগী আছে মই প্ৰথমতেই আহিব বিচাৰিছোঁ ভাইলাত বৰুৱা ডাঙৰীয়নীৰ ওচৰলৈ বৰ জটিল বিষয়টো এতিয়া এটা কথা ঠিক যে যদি বহুত বৃহৎ সংখ্যক হয় আমি আগতে ৰ'জ ভেলী দেখিলোঁ আমি তাৰ আগতে জে ভি জি দেখিছিলোঁ তাৰ আগতে আমি অসমত কিবা এটাও পালছ বুলি এটা কোম্পেনী দেখিছিলোঁ ইউনিপে' আমি দেখিছিলোঁ ইউনিপে' আমি এটা সাংঘাতিক ধৰণৰ লুণ্ঠন হৈছিল কিন্তু আমাৰ মানুহে তাৰপাছতো শিক্ষা লোৱা নাই কোনেও এনেধৰণৰ কথাত এতিয়া পোন্ধৰ লাখ যদি কেছ আহেও পোন্ধৰ লাখ মানুহৰ এটা এটাকৈ স্কেন কৰি অপৰাধী উলিয়াই টকা ঘূৰাই দিয়াটো বৰ সহজ নহ'বও পাৰে সেইটো এটা চাব লাগিব যে আমি সিমান বৃহৎ বাহিনী এটা আমাৰ ডেফিনেটলি নিশ্চয় নাই আৰু কি কৰিব পৰা যায় এই ক্ষেত্ৰত হয় ভাইৱ বৰুৱা ডাঙৰী মই চাকৰি কালৰ পৰা মই দেখা পাই আহিছোঁ মই চি আই ডিত যেতিয়া আছিলোঁ তেতিয়া এনেকৈ ধৰণৰ বৃহৎ বৃহৎ বিত্তীয় প্ৰতিষ্ঠানৰ নামত যি যিখিনি ৰিজাৰ্ভ বেংকৰ পৰা এনেকুৱা বেংকিং আৰু ফাইনেন্স ফাইনেন্স কৰাৰ দু দুইটা বিষয়ৰ ওপৰত তেওঁলোকৰ লাইচেঞ্চ নাছিলে নথকাৰ পিছতো তেওঁলোকে মানুহৰ পৰা বেংকিং হিচাপে পইচাও লৈছিলে আৰু তেওঁলোকে ক্ৰেডিট মানে ফাইনেন্সো কৰিছিলে গতিকে এনেকুৱাবিলাকত বহুত মানুহ তেতিয়া মানে ফাইনেঞ্চিয়েলি বহুতৰ লছ হৈছিলে লছ হোৱাৰ পিছত ডাঙৰ এটা মানে অপৰাধ জগত এখন মুক্ত মানে আমি ধৰা পেলাইছিলোঁ কিন্তু বহুতখিনি মানুহৰ দেখিলোঁ পিছত দেখিলোঁ যে তেওঁলোকৰ যিখিনি মানে কষ্ট উপাৰ্জিত ধন তেওঁলোকৰ এই এনেকুৱা এনেকুৱা বিত্তীয় প্ৰতিষ্ঠানত ৰাখিছিলে কোনো ভেৰিফাই নকৰাকৈ কেইজনমানে দুদিনমান বহুত লাভ পালে কেই দুবছৰ এবছৰমান তাৰপিছতে তেওঁলোকৰ পইচাটো গোটেইখিনি সৰহসংখ্যক প্ৰায় গোটেইখিনি মানুহৰ পইচাখিনি মৰা গ'ল কিন্তু এতিয়াও দেখা গৈ আছে বৰ্তমান যিবিলাক হৈ আছে এই ৱাই বি ৱাই বা এনেকুৱা ধৰণৰ অন্যান্য যিবিলাক আকৌ স্কেম নতুন ধৰণৰ স্কেম কিছুমান ওলাইছে বিত্তীয় প্ৰতিষ্ঠানৰ নামত তথাপিও মানুহে তাত প্ৰলোভিত হৈ আকৌ সেইটো একেই ফাণ্ডত মানে ভৰি দিছে এইবিলাক জালত ভৰি দিছে গতিকে ইয়াৰ পৰা মানুহৰ ৰক্ষা কেনেকৈ পাব ৰক্ষা কেনেকৈ পাব মানুহৰ প্ৰথম কথা লাগিব এৱেৰনেছ এডুকেশ্যন আৰু অলপ ষ্টাডি লাগিব গতিকে এইখিনি অভাৱ ঘটিলে এনেকুৱা ধৰণৰ লুণ্ঠনৰ জালত লো লুণ্ঠনবিলাক কেনেকুৱা হৈ আছে আজিকালি চাইবাৰ স্পেচ ব্যৱহাৰ কৰিয়ে বেছিভাগ ফাইনেন্সিয়েল ফ্ৰডবিলাক হৈ আছে যিহেতু চাইবাৰ ক্ৰাইমৰ কোনো জুৰিছ ডিকচন নাথাকে যে আমাৰ থানাৰ আণ্ডাৰত হৈছে বা সিখন থানাৰ আন্দাৰত হৈছে এনেকুৱাবিলাক নহয় ক'ত ঘটনা হৈছে আপুনি এতিয়া গম পাব নোৱাৰিব সেইখিনি চাইবাৰ স্পেচিয়েলিষ্টবিলাকে গম পাব গতিকে সেইবিলাকৰ সুযোগ লৈ পেলাই আৰু নানা ধৰণৰ নতুন নতুন ধৰণৰ টেকটিকছ উলিয়াই পেলাই বিশেষকৈ আটাইতকৈ ডাঙৰ এটা কথা হৈছে কিছুমান কল চেণ্টাৰ হৈছে কল চেণ্টাৰবিলাকে তেওঁলোকে মাছ চিম কিছুমান লৈ ল'ব পাৰে এতিয়া দেখাত মানে ফেচ ভেলু চালে তেওঁলোকৰ কল চেণ্টাৰটো ঠিকে আছে কিন্তু সেই কল চেণ্টাৰে ভিতৰে ভিতৰে বেক চাইডে বিহাইণ্ড ডেট নেম আকৌ তেওঁলোকে বেলেগ এটা জাল খুলি আছে আমালোকো ফোন আহি থাকে যে আপোনাৰ ইনকাম টেক্সৰ ৰিফাণ্ড আছে বা আপোনাৰ বিজুলী বিল দিয়া হোৱা নাই এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা চলি থাক চলা এতিয়া হৈ আছে তথাপি মানুহৰ কিছুমানৰ এৱেৰনেছ নোহোৱাৰ কাৰণেই যিটো ছ'চিয়েল ফ্লজ কিছুমান আছে এই ফ্লজ কিছুমানৰ কাৰণেই আজি এনেকুৱা ধৰণৰ ঘটনা হ'বলৈ মানে হৈ আছে বৃদ্ধি পাই আছে কৰ্ম বৃদ্ধি পাই আছে কিন্তু এই ছ'চিয়েল ফ্লজৰ যিটো আমাৰ মানসিকতা এতিয়া মই মোক কিবা এটা ক'লে মই হঠাৎ মেণ্টেল প্ৰেছাৰ মানসিক চাপত আহি যাম বা চাইক'লজিকেলি মোক যেতিয়া কোনোবাই এটা এটেক কৰিব এটেক কৰিলে মোক ক'ব যে আপোনাৰ এগেইনষ্টত মুম্বাই থানা তেনেকুৱা অমুকখন থানাত আপোনাৰ এগেইনষ্টত কেছ হৈছে আপুনি মই অমুকে কৈছোঁ এছ এইচ অ'ই কৈছোঁ আপুনি পাৰ্চনেল আই ডি দিয়ক অমুক দিয়ক তমুক দিয়ক তো মইতো নাৰ্ভাছ আপোনাৰ ফোনটো অফ নকৰিব এইবিলাক কথা ক'লেও মানুহে মানুহজনক ক'লে ভালে তেওঁ ল'ৰা ছোৱালী যদি কেনেবাকে হয় এতিয়া সেইবিলাক ক্ষেত্ৰত মানুহে আগতে আছিলে এবাৰ টাটা স্কাই আপোনাৰ টাটা স্কাই ইমানখিনি টকা বাকী আছে আজি ত্ৰিছ হাজাৰী ক'ৰ্টত আপোনাৰ হেৰি আছে লাষ্ট ডেট আছে এনেকুৱাবিলাক ধৰণৰ কিছুমান আহি থাকে তাতে মানুহৰ সেই চাইক'লজিকেলি এটা যিটো ফিয়াৰ চাইক'চিছ যিটো হয় সেইটোতে মানুহক মানে ঠগিবলৈ এইটো ছ'চিয়েল ইঞ্জিনিয়াৰিং বুলি কয় সেইটো তেওঁলোকে এইটো এইটোৰ ব্যৱস্থাটো হাতত লৈ পেলাই এনে বিভিন্ন ধৰণৰ মানে টেকটিকছ উলিয়াই পেলাই মানুহক ঠগা আৰম্ভ কৰিছে গতিকে এতিয়া যিবিলাক আমি ডিভাইচ ইউজ কৰোঁ মোবাইল মোবাইলৰ থ্ৰুদিয়ে মেইনলি বেছিভাগ ফ্ৰড হৈ আছে ফাইনেন্সিয়েল ফ্ৰডেই হওক স্কেম হওক যি হওক কিন্তু এতিয়া মোবাইলটো অকল ল'লেইতো নহ'ব স্মাৰ্টফোন এটা ল'লেই নহ'ব যেনে গাড়ী এখন ল'লেইতো নহ'ব গাড়ীখনটো লৈ অলপ জানিব লাগিব চলাব জানি অকল চলালেই নহ'ব তাৰ টেকনিকেল কিছুমান কথা মই এইটো কোনো কোৱা নাই যে মই গোটেই এখন এটা মানে কৰ্চ ল'ব লাগিব চাইবাৰ কাম এইটো নহয় কিন্তু বেছিক কিছুমান কথা জানিব লাগিব যে এনেকুৱা আপুনি যদি অনলাইন যদি পে'মেণ্ট কৰিব খোজে আজি অনলাইন যদি পে'মেণ্ট কৰি এয়াৰটেলৰ যদি বিল দিব খোজে বা টাটা স্কাইৰ কিবা এটা বিল দিব খোজে তেতিয়া অনলাইন চাব আপুনি চাইটত চাব বিভিন্ন ধৰণৰ চাইট তেনেকুৱা একে ছাইট পে'মেণ্ট চাইট বহুত পাব স্পনচৰড চাইট কিছুমান যদি সেইটো আপুনি নাজানাকে যিকোনো ছাইটত গুচি যায় আপোনাৰ টকাটো গুচি গ'ল তেনেকুৱা ধৰণৰ বহুত কথা আহে আপোনাক মেণ্টেলিও ক'ব কিছুমান ব্লেকমেইলিং কৰিব পাৰে যেনেকৈ আপোনালৈ আহিলে এনেকুৱা কিছুমান প্ৰভকিং কিছুমান হোৱাটছআপ বা মেছেজ আহিব ক'ব যে ইজ দিছ ইউ বা এইটো ফটোত আপুনি আছে নেকি এই বৰ বেয়া ফটো দিছে দেখোন এইটো এনেকুৱা বুলি ক'লে আৰু প্ৰভকে আপুনিটো লিংকটো ক্লিক কৰিব বাধ্য হ'ব মানে কি বা আছে এইটো ভয় ভয় খাব সেই লিংকটো যেতিয়া ক্লিক কৰিলে এতিয়া বৰ্তমান যুগত মানে আইফোন ইজ ভেৰি চেফ আইফোনত সাধাৰণতে এইবিলাক হ'ব নোৱাৰে কিন্তু লিংকটো যেতিয়া ক্লিক কৰিব তেতিয়াই সেই লিংকৰ পৰা আপোনাৰ মোবাইলত কিবা এটা এপ ডাউনলোড হৈ যাব মনে মনে ডাউনলোড হৈ যাব গমেই নাপাব

বোধে ভাৰতবৰ্ষত নাইণ্টি নাইন মানৰ পৰাই মোবাইলটো মোটামুটি ডাঙৰ ডাঙৰ চহৰত পৰৱৰ্তী সময়ত টু থাউজেণ্ড ফিফটিন মানৰ পৰা এনড্ৰইড ছিষ্টেমটো আহিলে আৰু চাইবাৰ ক্ৰাইমটো মোটামুটি বিগিনিঙৰ পৰা আছে যদিও লাষ্ট লকডাউনৰ পৰা বেছি হৈছে বুলি ধাৰণা ধাৰণা এটা হয় যদিও ফাইনেন্স কেম থকাটো বেলেগ ধৰণৰ আগতে কম্পিউটাৰ ছিষ্টেমত হৈছিল এতিয়া মোবাইল চিষ্টেমত আহিছে এতিয়া আমি যদি ভাবোঁ যে আমি কেনেকৈ ভিক্টিম হওঁ মই মোৰ নিজৰ এটা ধাৰণা যে আমি টু প্ৰকাৰে ফেক্টিং হ'ব পাৰোঁ প্ৰথম কথা হ'ল আমি ট্ৰেপত পৰিব পাৰোঁ আমি নাজানো আমাক ফচাইছে তেতিয়া বিভিন্ন ধৰণৰ ট্ৰেপত পৰি বিভিন্ন ধৰণৰ হ'ব পাৰে ছ'চিয়েল মিডিয়াত নিজক কেতিয়াবা উদং কৰি দিব লগা হয় কেতিয়াবা কাৰোবাক পইচা দিব লগা হয় কেতিয়াবা কাৰোবাৰ চিষ্টেমত বেংকৰ পৰা পইচা লৈ যায় এইটো এটা বিভিন্ন পাৰ্ট এটা পাৰ্ট হৈছে যে আমি সহজে ধন ঘটাৰ মানসিকতা সেইটো এটা আমি ট্ৰেপত পৰি আছোঁ যে আপুনি জানে যে টু থাউজেণ্ড থাৰ্টিনত ইউনিফাই আছিল তেতিয়াৰ পৰা অলপমান মোৰ এইটো অলপ নলেজ হৈছে যে মোক এজন বন্ধুৱে কৈছিল যে তইতো অকালতি কৰ তই পইচা হিচা ৰ'লে অলপ আমাক ইউনিপেড নথ কিয় মোৰ ৰিফাইনাৰীৰ ফ্ৰেণ্ড এজনে দুই লাখ থ'লে তাৰ তিনিমাহ ছয় লাখ হ'ল কম্পিউটাৰতে পইচাটো ছিষ্টেমত তেওঁৰ নামৰ একাউণ্টত জমা হয় তাৰ প্ৰায় নিজে নিজে নোহোৱা হয় এতিয়া এটা সময়ত কি হ'ল ইউনিপেড আপোনালোকে জানে চানমাৰীত হেড অফিচ খুলি পেলাই বৰ্মন আৰু কি আছিল তেওঁলোকেতো আল আল্টিমেটলি লাষ্ট টাইমৰ মালয়েছিয়া না ক'লৈকে গুচি গ'ল না হংকঙলৈকে গ'লোঁ পাহৰি গ'লোঁ এতিয়া তেওঁলোকে কি কৰিলে মানুহবিলাক মাল্টিপ্লিকেশ্যনটো শিকালে মানুহবোৰে যে মোৰ বেংকত এশ টকা হ'ল দুশ টকা হ'ল এই যে সহজে ধনী হ'ব পৰা সহজে পইচাটোৰ মাল্টিপ্লিকেশ্যন কৰি এটা গুড এমাউণ্ট বনোৱাৰ যিটো কাম নকৰে এই মানসিকতাৰ কাৰণেও আমি নিশ্চয় এনেকুৱা ধৰণৰ ফেচ কৰিছোঁ কাৰণ তেতিয়া দেখা যায় যে কম্পিউটাৰত তেওঁলোকে কি কৰে কম্পিউটাৰত একাউণ্টত জমা কৰে প্ৰথমতে তেওঁলোকে কিছুমান মানুহে উলিয়ালে ছমাহমান ভালকৈ চলিলে যেতিয়া এইবিলাক এট্ৰাক্ট কৰাৰ কাৰণে বাকীবিলাকে যেতিয়া দেখিলে ই দেখোন এক লাখ ধৰি দুই লাখ পালে তিনিমাহত কোনো বেংকে কোনো বিজনেছত এক লাখক এক লাখ টকা যে একমাহ আপুনি ইনভেষ্ট কৰে কেতিয়াও দুই লাখ নাপায় যেতিয়া বহুত মানুহে নিজে কষ্ট কৰি উপাৰ্জন কৰা ধন ধৰে তেওঁলোকে দেখিলে যে আমি পে'মেণ্টটো এক কোটিৰ ঠাইত দুই কোটি পে'মেণ্ট কৰিলোঁ আমাৰতো দহ কোটি জমা হৈ গ'ল গতিকে ৱেবছাইটটো আমি ক্ল'জ কৰি দিওঁ তেতিয়া আপুনি চাইবাৰ ক্ৰাইমেও বিচাৰি নাপায় পুলিচসকলেও ব্যৰ্থ হয় তেওঁলোক আমি অযথাই গালি পাৰোঁ এইবোৰ ক্ষেত্ৰত কাৰণ কিয় চাইবাৰ ক্ৰাইমৰ টেকন'লজিটো ধৰাৰ ডেভেলপমেণ্টটো ইণ্ডিয়াত হোৱা নাই পৃথিৱীৰ কতৈ হোৱা নাই তথাপি আমেৰিকাই আমাতকৈ কিছু ষ্টেপ আগত থকা বুলি কৈছে গতিকে এই যে আমাৰ সহজে ধন ঘটাৰ লোভ এইটো আমি প্ৰথমতে এৰিব লাগে যদি আমি চাইবাৰ ক্ৰাইমত পৰিব নোখোজোঁ বাকী যিখিনি আমাৰ ছ'চিয়েল মিডিয়াত আমি ট্ৰেপত পৰোঁ সেইবিলাকৰ অৱশ্যে ট্ৰেপত পৰা মানুহবিলাকৰ তেওঁলোকৰ নিজৰ কাৰণে নহয় তেওঁৰ অজ্ঞানতা কাৰণে হয় লোভৰ কাৰণে নহয় আৰু কেতিয়াবা যিবিলাক মহিলাৰ লগত ক্ৰাইম হয় সেইটো কিন্তু মানুহৰ যিটো জৈৱিক বাসনাৰ কাৰণ হয় সেইবিলাকো আমি কণ্ট্ৰল কৰিব লাগিব আমাৰ বৰুৱা মেডামে কৈছে কেতিয়াবা এজনী ছোৱালীৰ ফটো দেখাই দিব ক্লিক কৰিব দিব পিছত তেওঁৰ লগত কথোপকথনটো ৰেকৰ্ডিং হ'ব তেওঁৰ এটা নিউড ফটো তাতে কেনেবাকৈ জাত দিব দি বুলিয়ে ক'ব তোমাৰ এই মহিলাগৰাকী লগত এনেধৰণৰ শাৰীৰিক সম্পৰ্ক আছে দহ লাখ টকা দিয়া কিন্তু ভিডিঅ' কল কৰাটো নহয় কৰি দিম বুলি ভাবোঁ কি দিয়ে এতিয়া যদি মই এটা আপোনাক দুটা উদাহৰণ দিওঁ যিটো মই যোৱা ৰবিবাৰে এটা ফেচ কৰিছোঁ এজন আমাৰ কোকৰাঝাৰৰ বিজনেছমেন তেওঁ কয়লাৰ বিজনেছ কৰে ভূটানত কয়লাৰ ছাপ্লাই কৰে তেওঁ মোৰ তাত ৰবিবাৰে আহিছে তেওঁক অন্ধ্ৰপ্ৰদেশৰ পৰা চাইবাৰ ক্ৰাইমৰ পৰা এখন চিটি আহিছে তে তেওঁ তাত যে হাজিৰ হ'বলৈ মই ক'লোঁ যে আপোনাৰ এইখন একচুৱেলি ওৱান ছিক্সটি এতিয়া চেঞ্জ হৈছে বাৰু ওৱান ছিক্সটি চেভেন হ'ব এতিয়া মতে ন'টিছ আহিছে যে এজ এ উইটনেছ মাতিছে আৰু ডকুমেণ্ট নিবৰ কাৰণে মাতিছে ছেকশ্যন নাইণ্টি ওৱান আছে যে নাইণ্টি ফ'ৰ হৈছে নতুন এক্ট মতে তেওঁক মই ক'লোঁ যে আপুনি তাত যাই যি এজন উকিলৈ যাক মই তেওঁৰ একাউণ্টছটো চালোঁ মোৰ এতিয়াও ঘৰত আছে এটা ৰাতিৰ ভিতৰত এইট্টি এইট লাখ টকা দহ ঘণ্টাৰ ভিতৰত এইট্টি এইট লাখ টকা তেওঁৰ একাউণ্টত জমা হৈছে আৰু লগে লগে ছিক্সটিন লাখ লগ গ'ল বাকী মোটামুটি ছিক্সটিন লাখ হ'লে আপোনাৰ বাকীখিনি টকা তেওঁলোকে নিজে উদ্ধ কৰি লৈ গ'ল তেতিয়া মই কৈছিলোঁ যে এই বেংকৰ মেনেজাৰটো মষ্ট প্ৰব্লেম ইনভলভ আছে কাৰণ আপোনাৰ যিটো বেংক অপাৰেটিঙৰ ছিষ্টেমৰ পাছৱৰ্ড তেওঁলোকে ভুলতে এটা নাম্বাৰ ডিজিটেলি কম্পিউটাৰত টাইপ কৰে দহৰ ঠাইত দহ ষোল্লৰ ঠাইত যিহেতু এক থাকে বা ন থাকে নটো যাওঁতে ভুলতে এটা আহিব পাৰে বা তেওঁলোকে এই নাম্বাৰটো ফ্ৰড কৰাৰ কাৰণে আপলোড কৰোঁতে তেওঁলোকৰ ভুল হ'ব পাৰে কিন্তু উলিয়াই নিব পৰা কেপাচিটিটোতো একচেপ্ট বেংকৰ মেনেজাৰ কনচাৰ্ণ অফিচাৰ আৰু বেংকেতো ছিক্ৰেছি মেইনটেইন কৰিব লাগে একাউণ্ট হোল্ডাৰজনৰ বেলেগেতো নোৱাৰে তেওঁৰ এতিয়া ষোল্ল লাখ আছে আৰু মোৰ ঘৰত বহি থকাতে আকৌ এক লাখ টকা লৈ গ'ল যোৱা দেওবাৰৰ ঘটনা এই কোকৰাঝাৰৰ মানুহজনৰ গতিকে এই ধৰণৰ ঘটনাবিলাকৰ পৰা আমি কাৰণ ইয়াত বেংকৰ মানুহ জড়িত চবকে কোৱা নাই কাৰণ তেওঁৰ যিটো প্ৰফাইল পাছৱৰ্ড এছ বি আই হয় কাৰণ এছ বি আইৰ আপোনাৰ এটা প্ৰফাইল পাছৱৰ্ড থাকে সেইটো মাৰিলেহে এটা মোবাইলত মেছেজ আহিব মেছেজ আহিলে আপুনি অপাৰেট কৰিব পাৰে গতিকে এই মেছেজ যোৱা মেছেজ পোৱা এইটো মোবাইলত অহা নিশ্চয় বেংকত মনিটৰিং হৈ আছে আৰু গোটেই ৰাতি হৈছে আৰু এটা মোৰ নিজৰ অভিজ্ঞতা আজিৰ পৰা দহদিনমান আগতে ক'ৰ্টত মই থাকোঁতে এটা মোৰ কল আহিলে মই আন নকৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নিদিওঁ দুপৰীয়া টাইম ঘৰত তিনিটাইমৰ মাজত গৈ যেতিয়া ৰেষ্ট লওঁ আকৌ কলটো আহিলে মই মই অৱশ্যে তেনে মনত মই কলটো ৰিচিভ কৰিলোঁ মোক ক'লে আপুনি এনেকুৱা তেনেকুৱা হৈছে আপোনাৰ এটা হেৰি আছে ন উঠিব এটা মানে প্ৰব্লেম এটা হৈছে মই এনেই নাইন টু দবাই দিলোঁ তেতিয়া মোক দেলহিৰ পৰা ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত ফোন কৰা বুলি ক'লে যে আপোনাৰ কোনোবা ফৰিন কাণ্ট্ৰীৰ পৰা কিবা পাৰ্চেল আহিবলগা আছে নেকি বোলো নাই আপুনি পঠাব লগা আছে নেকি নাই পাৰ্চেলটোত এই ফোন নাম্বাৰটো লিখা আছে আৰু ইয়াত আমি চেকিং কৰিবলগীয়া ড্ৰাগছ ওলাইছে বুলি কৈছে গতিকে আপনি আপনার নাম্বারটুই দিয়ে আছে ইংরেজিতে কে কলে আপনি যদি কিনা সেটেল করব খোঁজে করবেন নাহলে আমি দিল্লি পুলিশত তেতিয়া মই কল যে কোন আপনি আর আপনি মই কোন জানে আপনি মোক ফোন করবেন যদি মর ক্রাইম হয়েছে আপনি যদি মোক উইটনেস বনাব খোঁজে নোটিস পথাক যদি মোক আসামছে আপনার মনে মনে আই মর সম্পর্কে ইনকোয়ারি করে মোক পেলাই লোক কিন্তু ফোন করার তো কোনো অর্থ নাই আর ফোন করা মতো একটা স্কোপে পালো মোক এস্কেপ করার কারণে মতো এনেই কলো তেতিয়া লাষ্টত তেওঁ এটা বেয়া শব্দ কৈ পেলাই ক'লে যে মোক এটা কৈছোঁ বাৰু ৰাইজক জানিবৰ কাৰণে যে হয় যে চালা ফচৰিকা বুলি কাটিলে তেতিয়াই মই ভাবিলোঁ এইটো ফ্ৰড আছিলে গতিকে মোৰ নিচিনা হাই কৰ্টৰ এজন হৃদ ফচো সেইকাৰণে মই এটা আহ্বান জনাম যে প্ৰথম কথা লোভনীয় ভাৱত পইচাটো মাল্টিপ্লাই কৰিব নাযাব আৰু যিখিনি অজ্ঞানতা নাজানিলে আপোনালোকে মোবাইল বা কম্পিউটাৰ বা ইণ্টাৰনেট এইবিলাকত হঠাৎ যত যি কোনোবাই যিটো অজান মানুহে নিৰ্দেশ দিয়ে সেইবোৰ ব্যৱহাৰ নকৰিব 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 ভাল গুৰুত্বপূৰ্ণ কথা কৈছে মই ডাঙৰীয়া চলাৰ আগতে মই ভট্টাচাৰ্য ডাঙৰীয়া বৰ জটিল বিষয় হৈছে মানে বিভিন্ন ধৰণৰ চাইবাৰ ক্ৰিমিনেলছ আনকি এনেকুৱা ঘটনা হৈছে আমি এতিয়া কথা পাতিছোঁ বেংকৰ পৰা পাছৱৰ্ডটো হ'ব পাৰে মইতো অসমত এনেকুৱাও শুনিছোঁ যে চিম কাৰ্ড ক্লনিং হৈছে স্পাইৱেৰ দি পেলাই তেওঁৰ মোবাইলৰ পাছৱৰ্ড প্ৰফাইল পাছৱৰ্ড চব তেওঁলোকে সংগ্ৰহ কৰি লৈছে কেতিয়াবা কিছুমান পপাপ আহে তাত আমাক ফৰ্মবোৰ ফিল আপ কৰিবলৈ কয় এবাৰ ফিল আপ কৰিলে মানে গ'ল ফেচবুকত কিছুমান লিংক আহে সেইবোৰত ফিল আপ কৰিলেও গ'ল গতিকে বহু ধৰণে পাছৱৰ্ডটোও পাই যাব পাৰে পৰাপক্ষত ফেচবুকত ইত্যাদিতো কিছুমান লিংক কিছুমান শ্বপিং এপৰ পৰা হয় পঞ্চাছ শতাংশ আশী শতাংশ নব্বৈ শতাংশ ডিছকাউণ্ট দি পেলাই অচিনাকি শ্বপিং এপ কিছু তেওঁলোকে খুলিছে বা অচিনাকি প'ৰ্টেল খুলিছে তাত গৈ আপুনি বজাৰ কৰিলে আৰু তাত অনলাইন পে'মেণ্ট কৰিলে কিন্তু তাত গোটেই ৰেকৰ্ডটো থাকি যায় তেনেকুৱা ধৰণৰ ঘটনা হয় ভট্টাচাৰ্য ডাঙৰে বিভিন্ন ধৰণৰ চাইবাৰ ফ্ৰডৰ কৌশল সাধাৰণ মানুহ একদম বিধ্বস্ত হৈ গৈছে হয় হয় আচ্ছা মই এটা কথা ক'ব খুজিছোঁ ইয়াত জুলাই এক জুলাই দুহেজাৰ পোন্ধৰ চনত ভাৰত চৰকাৰে ডিজিটেল ইণ্ডিয়া মিছন এই যিটোৰ অধীনত আমি আজিকালি ডিজিটেল ট্ৰেঞ্জেকশ্যন কৰোঁ এইবিলাক কৰা আৰম্ভ কৰিলে কিন্তু এটা কথা কৰেচপণ্ডিংলি যিটো চাইবাৰ চিকিউৰিটি আছিলে সেইটোৰ ওপৰত বিশেষ গুৰুত্ব নিদিলে যেন মোৰ ভাৱ হয় এতিয়া এমেৰিকাত থকা দুই এজন মানুহৰ লগত কেতিয়াবা কথা বতৰা হয় তেতিয়া গম পাওঁ যে ভাৰতত যিটো ডিজিটেল ইণ্ডিয়াৰ যিটো প্ৰসাৰ চলিছে এইটো এটা খুব পজিটিভ বস্তু কাৰণ আগতে কি হয় আপুনি যেতিয়া বেংকত কিবা এটা লোন ল'ব লাগে লোন ল'বলৈ যায় তেতিয়াহ'লে আপোনাৰ ক' লেটাৰেল কি আছে সেই বস্তুটো চাই আমাৰ যিবিলাক ভেণ্ডৰ আছিলে যিবিলাক ভেণ্ডৰৰ সিমান পইচা পাতি নাই কিন্তু সিহঁতে কিবা দোকান এখন দি আছে এতিয়া যেতিয়া ডিজিটেল ট্ৰেঞ্জেকশ্যন আৰম্ভ হ'ল মানুহে যেতিয়া বস্তু কিনিব যায় তেতিয়া তেওঁৰ দোকানৰ আগতে সেই যিটো ডিজিটেল ট্ৰেঞ্জেকশ্যনৰ কাৰণে যিটো হেৰি আছে সেই বস্তুটো ইউজ কৰি পেলাই ডিজিটেল ট্ৰেঞ্জেকশ্যন হয় গতিকে মানুহটোৱে বছৰেকত কিমান ডিজিটেল ট্ৰেঞ্জেকশ্যন কৰিলে সেইটো বেচিছত বেংকবিলাকে লোন দিয়ে এইবিলাক খুব পজিটিভ কথা কিছুমান হ'ল কিন্তু দুখৰ বিষয় যে এমেৰিকা আদি জেগাটো কিছুমান জেগাত তেনেকুৱা ধৰণৰ ছিষ্টেম নাই কিন্তু ভাৰতবৰ্ষ এই ক্ষেত্ৰত যথেষ্টখিনি আগবাঢ়ি গ'ল কিন্তু আনফৰচুনেটলি আমি চাইবাৰ চিকিউৰিটিৰ ক্ষেত্ৰত কৰেছপণ্ডিংলি যিখিনি মেজাৰ ল'ব লাগিছিলে সেইখিনি আমি নল'লোঁ আৰু সেইকাৰণে এনেকুৱা ধৰণৰ ঘটনাবিলাক ঘটি আছে বুলি মই ভাবোঁ গুৰুত্বপূৰ্ণ বিষয় কৈছে কিন্তু মোৰ মই মোৰ ব্যক্তিগত অভিজ্ঞতা অলপতে মই কেইটামান চাইবাৰ ফ্ৰড বিশেষকৈ আমাৰ অসমৰ মৈৰাবাৰী আৰু গুৱাহাটীত যিটো কল চেণ্টাৰ স্কেম ধৰিছিলে অসম আৰক্ষীয়ে এই দুটাৰ কিছুমান কেছ ষ্টাদি কৰিছিলোঁ মই এটা কথা অতি দুৰ্ভাগ্যজনকভাৱে দেখিবলৈ পালোঁ যে আমাৰ অসমৰ ভাৰতৰ মানুহৰ কিছুসংখ্যক মানুহৰটো কিছু চাইবাৰ চিকিউৰিটি মানে বিত্তীয় বিষয়বোৰত সজাগতা আছেই বিদেশত কিন্তু একদম নাই আমাৰ মানে গুৱাহাটীৰ পৰা ভালকৈ ইংৰাজী ক'ব নজনা মানুহে আমেৰিকা আৰু ইংলেণ্ডৰ মানুহৰ যি ধৰণে টকা পইচা লুটপাত কৰিছে আমাৰতো মানুহে এবাৰ ভাবে তেওঁলোকে মানে একদম সঁচাকেই কৰিছে বুলি ভাবে কাৰণ তেওঁলোকে সেই ধৰণৰ মানে অপৰাধীৰ সৈতে তেওঁলোকৰ খ খবৰত নোলায় তেওঁলোকৰ তাত সেই ধৰণৰ অপৰাধী কম প্ৰক্সিমিটি নাই অভিজ্ঞতা নাই তেওঁলোকেতো একদম ধুৰূপ ধৰিয়েই লয় যে সঁচাকেই ফোন কৰিছে গতিকে তেওঁলোকে খুব সহজে পইচা দিয়ে কিন্তু মই গুৱাহাটীৰ অন্ততঃ যিকেইটা ডাঙৰ ৰেকেট ধৰিলে তাত এই কথাটো দেখিছোঁ ভট্টাচাৰ্য ডাঙৰীয়া কিন্তু এটা কথা ঠিক এইটো আপুনি জামতাৰাৰ যিটো ইনচিডেণ্ট হৈছিলে জামতাৰাত যেতিয়া এইটো খুব বেছি প্ৰচলন আছিলে সেই সময়ত মই পুলিচত আছিলোঁ মোৰ এতিয়াও মনত আছে আমাৰ ডি জি আই জি কনফাৰেন্স এটা হয় তাত তাৰমানে এই জামতাৰাৰ মানে যিবিলাক পুলিচ বিষয়া আছে তেওঁলোকে এটা প্ৰেজেণ্টেশ্যনো দিছিলে তাত কেনেকৈ হৈছে এইটো দেখা গৈছে যে জামতাৰাৰ সেই গোটেই কামখিনি আমাৰ নগাঁও মৰিগাঁও জিলাত এতিয়া তালৈ্ৰাঞ্চফাৰ হৈছে যেন লাগে তাৰ পৰা বহুত মানুহক আচলতে এনেকুৱা ধৰণৰ মানে ফ্ৰডত মানে পেলায় গতিকে এই কথাখিনিত মই আৰু এতিয়া এতিয়া আপোনাৰ ৰিচেণ্টলি এটা ঘটনা ঘটিছে যোৱা আঠ তাৰিখৰ উপায় খুব সম্ভৱ নগাঁৱত কেইজনমান ফ্ৰড ষ্টাৰ আঠজন ফ্ৰড ষ্টাৰ ধৰিছে তেওঁলোকে কি কৰিছিলে তেওঁলোকে বেংকত একাউণ্ট খুলিছে একাউণ্ট খোলাৰ নামটোও তাৰমানে তেওঁলোকে ভুল নাম দি পেলাই দিছে দি পেলাই তেওঁলোকে বেংকৰ পৰা লোন লৈছে আৰু পিছত সেই লোন লৈ উধাও হৈছে এনেকুৱা ধৰণৰ হৈছিলে কিন্তু এতিয়া অৱশ্যে নগাঁও পুলিচে ধৰিলে গতিকে তাৰ পৰাও বহুতখিনি কথা ওলাব বুলি মই ভাবোঁ গতিকে এই ক্ষেত্ৰত মই পিছত ছাবচিকুৱেণ্টলি আপুনি মোক যেতিয়া প্ৰশ্ন কৰিব আমি কি কি উপায় ল'ব পাৰোঁ এনেকুৱা ধৰণৰ ঘটনা ভৱিষ্যতে নহয় সেই সম্পৰ্কে ডাঙৰ ডাঙৰ ফল হৈছে আৰু মই আৰু এটা কথা ক'ব বিচাৰোঁ অসমত যিকেইটা মই পেটাৰ্ণ দেখিছোঁ তাৰ ভিতৰত এটা পেটাৰ্ণ হৈছে কি কাৰণত নাজানো চিকিৎসকসকলক টাৰ্গেট কৰি লৈছে আৰু চিকিৎসকসকলৰ পৰা নিয়াত এমাউণ্টটো বৰ ডাঙৰ অলপতে এই শোণিতপুৰত তেজপুৰত এটা ঘটনা হৈছে এক কোটি টকা কালি মই অসমৰ ডাঙৰ কেছকেইটা ৰেকৰ্ড চাওঁতে দেখিলোঁ অসমৰ ডাঙৰ কেছ দুই কোটি টকা দুই কোটি টকাৰ তিনিটামান কেছ আছে দুই কোটি টকা তিনি কোটি টকা তেওঁলোকে হয়তো চিকিৎসা বা অন্যান্য ধৰণে যি পইচা পাইছে সেইখিনি টকা সহজে লৈ গৈছে গতিকে চিকিৎসককে ধৰি কিছু ঠিকাদাৰ আৰু কিছু লোকৰ যি যথেষ্ট ইনকাম আছে আয় আছে তেওঁলোককো টাৰ্গেট কৰিছে বিশেষকৈ এই ইনভেষ্টমেণ্ট এপ আৰু এনেধৰণৰ যি বিত্তীয় ঘটনা আছে গতিকে কেতিয়াবা এনেকুৱাও হয় যে তেখেতসকলো বৰ বেছি সজাগ হৈ থকা নাই আৰু নতুন নতুন ধৰণৰ টেপত পৰিছে বহুত মানুহ আকৌ সৰল যে তেওঁৰ হাতত টকা পইচা আছে কিন্তু মানুহে কৈছে ফোনত কৈছে বিশ্বাস কৰিছে পুলিচৰ পৰা কৈছে বেংকৰ পৰা কৈছে নৱনীত বৰা ডাঙৰীয়া নহয় চাওক এতিয়া ইছ্যুটো হৈছে যে আজি তেওঁলোকে তেওঁলোকৰ প্ৰফাইলিং কৰে মানে কেনেকুৱা ছেগমেণ্ট মানুহৰ হাতত পইচা আছে আৰু বহুত ক্ষেত্ৰত মইতো পাৰ্চনেলি ভাবোঁ যে তেওঁলোকে ডেটা চুৰ কৰে ডেটা বিক্ৰী হয় ইণ্ডিয়াততো আপুনি পঁচিছ হাজাৰ টকাত কোটি কোটি মানুহৰ ডেটা পাই যায় তো গতিকে তেওঁলোকে টাৰ্গে তেওঁলোকেও অলপমান হোমৱৰ্ক কৰে কৰি পেলাই তেওঁলোকে ধৰক আজি বেংকৰ ডিটেইলছ তেওঁলোকে কেনেকৈ পায় বেংকৰ ডিটেইলছ পায় আৰু সাধাৰণতে চাব এটা বস্তুৱে আমাৰ ৰাইজে এটা বহুত ইম্পৰ্টেণ্ট কথা মনত ৰাখিব লাগে যে মই দুটা কথা বহুত ইম্পৰ্টেণ্ট ক'ম যে এটা কোনো ক্ষেত্ৰত কেতিয়াও তাৰো লগত অ' টি পি শ্বেয়াৰ কৰিব নালাগে অ' টি পিটো তেওঁলোকে যদি পাই যায় তেওঁলোকে আপোনাৰ নাম্বাৰটো চেইঞ্জ কৰি দিয়ে চেঞ্জ কৰি দিয়ে তেওঁলোকে আপোনাৰ নাম্বাৰটো যদি এক্সেছ পাই যায় বেংকিং একাউণ্টত আপোনাৰ কাৰণ বেংকিঙত প্ৰত্যেকটো বস্তু অ' টি পিতেই যায় তো তেওঁলোকে যদি আপোনাৰ নাম্বাৰটো চেঞ্জ কৰিব পাৰে ফোন নাম্বাৰটো যদি ফোন নাম্বাৰটো চেঞ্জ কৰিব পাৰে ফোন নম্বৰটো তেওঁলোকে যদি কণ্ট্ৰল কৰি লয় আপোনাৰ বেংক একাউণ্ট তেওঁলোকে খালী কৰি দিয়ে একদম সহজ কথা কাৰণ এতিয়া টেকন'লজি ইমান লেভেলত পাইছে আপুনি যদি চাই ৱাজি ৰেক্স বুলি যদি ফৰেক্স ট্ৰেডিং প্লেটফৰ্ম আছিলে এই হিউজ প্লেটফৰ্ম আছিলে তাহাঁতৰ দুহেজাৰ কোটি টকা চাইবাৰ ক্ৰাইমে লৈ গুচি গ'ল আজিৰ পৰা দহ দিন আগত ৱাজিৰ এক্সৰ নিচিনা আৰু তেওঁলোকৰ কিমান লেভেল অফ চিকিউৰিটি থাকিব তেওঁলোকে হায়েষ্ট লেভেলছ অফ চিকিউৰিটি থকাৰ পিছতো হেকাৰ্জে দুহেজাৰ কোটি টকা তেওঁলোকৰ পৰা চাইফোন অফ কৰি লৈ গুচি গ'ল ৱাজিৰ এক্সৰ ক্ৰিপ্ট' এক্সেঞ্জত চ' তেনেকুৱা লেভেলত যদি পেনেণ্ট্ৰেচন কৰিব পাৰে হেকিং কৰিব পাৰে তেতিয়াহ'লে সাধাৰণতে আপোনাৰ বেংক একাউণ্ট বা ফোন নম্বৰ এটা একো ডাঙৰ কথাই নহয় সেইকাৰণে বেছিক কিছুমান ৰোল আছে আপুনি কোনো ধৰণৰ আৰু চৰকাৰে এইটো বাৰেপতি দি আছে যে কোনো ধৰণৰ আনন'ন লিংক ক্লিক কৰিব নালাগে প্ৰত্যেকটো বেংকেও মেছেজ পঠায় চবেই পঠায় ফোন কোম্পানীও পঠায় যে আনন'ন লিংক বা কাৰো লগত অ' টি পি শ্বেয়াৰ কৰিব নালাগে কোনো ধৰণৰ লিংকত কেতিয়াও ক্লিক কৰিব নালাগে যিয়েই প্ৰভকেশ্যন নহওক আৰু কাৰণ আপোনাৰ কি হয় আজি আমাৰ মোবাইলবিলাকততো এণ্টিভাইৰাছ ছফ্টৱেৰ নাই ন কিমান পাৰ্চেণ্টেজ মোবাইলত এণ্টিভাইৰাছ আছে নায়েই হাৰ্ডলি ওৱান পাৰ্চেণ্টতো নাই চাগৈ গতিকে আমাৰ আমি যদি উল্টা ফুল্লা লিংক ক্লিক কৰোঁ তাতে এই আৰামত তেওঁলোকে নিজৰ যিটো স্পাইৱেৰ ইনষ্টল কৰি লয় কৰিলে আপুনি বেংক একাউণ্ট নাম্বাৰটো মাৰে এতিয়া চাপ'জ আপুনি যদি আজি বুলি নহয় আগৰ পৰাই আপুনি যেতিয়া অনলাইন বেংকিং কৰে অনলাইন বেংকিঙত আপোনাৰ এটা অপশ্যন থাকে যে আপুনি অনলাইন এখন কীবৰ্ড থাকে যে আপুনি নিজৰ কীবৰ্ডখন ব্যৱহাৰ নকৰিব অনলাইন কীবৰ্ডখনত আপুনি ক্লিক কৰক কৰি নিজৰ পাছৱৰ্ড আৰু ডিটেইলছখিনি ভৰাওক কিয় কাৰণ আপোনাৰ কম্পিউটাৰত যদি তেওঁলোকে স্পাইৱেৰ ভৰাই দিয়ে সেই স্পাইৱেৰটোৱে আপুনি যে কীবৰ্ডত যিটো ক্লিক কৰিছে সেই ক্লিকটো তেওঁলোকে কেপচাৰ কৰি ট্ৰাঞ্চলেকশ্যন কৰিব পাৰে

মাইক্ৰছফ্টৰ বেলেগৰ কৰি থাকে আৰু বহুত ক্ষেত্ৰত আপোনাৰ তেওঁলোকে চাওক আজি আপোনাৰ তাত সোমাবৰ কাৰণে তেওঁলোকে এটা ৰাস্তা লাগিবই ইডাৰ এইটো লিংক এটা লাগিব য'ত আপুনি ক্লিক কৰিলে সোমালে নহ'লে স্পাই উল্টা পুল্টা ৱেবছাইটত যদি চাই যায় আপুনি এতিয়া চাপ'জ আপোনাৰ ক্ৰম বা আপুনি যদি এটা ষ্টেণ্ডাৰ্ড এণ্টিভাইৰাছো থাকে তেওঁলোকে আপোনাৰ বহুত ৱেবছাইটত যাবই নিদিয়ে যাবই নিদিয়ে তাতে লিখি দিয়ে যে এইটো ৱৰ্ণিং হয় ডেঞ্জাৰছ ৱেবছাইট লিংক এভৰ্টেড এভৰ্টেড তো ওল্টা পুল্টা ৱেবছাইটবিলাকত যদি চাই আপোনাৰ এটা ফেমাছ ৱেবছাইট আছিলে গানৰ ডট পি কে ডট পিকে ৱেবছাইটটো যদি যায় এইটো তাৰপৰা আপোনাৰ আহিবই ভাইৰাছ বা মেলৱেৰ গতিকে পিছলৈ এণ্টিভাইৰাছবিলাকে ডট পিকে যাবই নিদিয়ে কিন্তু যদি আপুনি জবৰদোচে যায় এইটো এণ্টিভাইৰাছ একো কৰিব নোৱাৰে নহয় সেইকাৰণে সিমানখিনি চিষ্টেমটো আছে বেচিক ৰুলচখিনি যদি আপুনি ফল' কৰে তেতিয়াহ'লে আপুনি ইউজুৱেলি এক্সপ'জ হ'ব নালাগে ধমকি দিয়ে মোৰ তাতো কেইদিনমান আগতে ফোন আহিছিলে মই দেখি হাঁহি উঠিছে প্লাছ নাইন টু পাকিস্তানৰ নাম্বাৰ হা তাৰ প্লাছ নাইন টু বুলি আহিছে হিন্দীত কথা কৈ আছে ত' বেচিক প্ৰিকচনছখিনি ল'লে মানুহে বহুতখিনি সময়ৰ পৰা বাচিব পাৰে আৰু এটা বস্তু বহুত ইম্পৰ্টেণ্ট হয় এ টি এম কাৰ্ডখনত যেতিয়া ক্ল'নিং কৰে নহয় সেইটো আপুনি যেতিয়া এ টি এম মই স্পেচিয়েলি এছ বি আইৰ কাৰ্ড এ টি এমবিলাক আল্ট্ৰা সাৱধান থাকোঁ কাৰণ তেওঁলোকৰ চিকিউৰিটিটি গাৰ্ড নাথাকে তো আপোনাৰ তাকে সৰু বেংক আপুনি বেংক অফ ইণ্ডিয়াৰ ৱেবছাইটত যাওক তেওঁলোকৰ চিকিউৰিটি এ টি এমত যাওক তেওঁলোকৰ চিকিউৰিটি থাকে কিন্তু তাত তেওঁলোকে কি কৰে এ টি এম হেৰিৰ স্কীমাৰ এখন লগাই দিয়ে আপুনি যেতিয়া কাৰ্ডখন ভৰাই দিব তাৰ ভিতৰত এখন থিন স্কীমাৰ এখন লগোৱা থাকে আপোনাৰ কাৰ্ডৰ ডিটেলটো কেপচাৰ কৰি দিয়ে কেপচাৰ কৰি তো এছ বি আই এ টি এমবিলাকত পাৰ্টিকুলাৰলি কোনো চিকিউৰিটি নাথাকে একদম মানে খোলা হৈ থাকে মই এইটো সোমাই সদায় কাৰ্ডখন সোমোৱাৰ আগতে মই একদম আঙুলি চাঙুলী নখে চখে দি চাই লওঁ ক'ৰবাত স্কীম আছে নেকি ক'ৰবাত কেমেৰা লগোৱা আছে নেকি এইবিলাক বেছিক প্ৰিকচনছ ল'বই লাগিব কাৰণ বেলেগক দুখ দিলে আপোনাৰ আপোনাৰ পইচাটো যদি যায় সেইটো পইচা ঘূৰাই নাপায় ঘূৰাই নাই এতিয়া ৱাই বি আই ৱাইভ যিটো কৈ আছে মই জাষ্ট এটা কণ্টিনিউ কৰো মই যেতিয়া প্ৰডিউচাৰে ক'লে যে ৱাই বি আইৰ ওপৰত ডিছকাশ্যন কৰি মই অলপমান ষ্টাডি কৰিছিলোঁ ৱাই বি আইৰ এপৰ ওপৰতো কিছুমান ইউটিউব চেনেল আছে এটা টেকনিজিচিয়ান বুলি আছে তেখেততো ই ৱাই বি আই টোকে প্ৰমোট কৰি আছে আৰু তাত মই এটা বস্তু বুজি পোৱা নাই যে মই দুই মিনিট ল'ম দেই ৱাই বি আইৰ ওপৰত কথাবলৈ যে তাত ৱাই বি আইত কিবা ট্ৰেডিং চিগনেল এটা জেনেৰেট কৰে মই গোটেই অলপমান চাবলৈ বুজি পালো যে আজি ইমান সময়ৰ ভিতৰত ইমান সময়ত কল অপশ্যনৰ চিগনেল আহিব আপোনালোকে তাত ট্ৰেড কৰক আৰে ভাই আপোনাৰ ট্ৰেডিং অনলি ৰিকগনাইজ এক্সেঞ্জতে হ'ব পাৰে আজি মইতো চিগনেল মই নিজেই ট্ৰেডাৰ কিন্তু মই এটাও বুজি পোৱা নাই তেওঁলোকৰ চিগমলছবিলাক বা কি আইটেমৰ ওপৰত তেওঁলোকে কল বা পুট দি আছে এইবিলাক চব ফেক আপোনাৰ অকল ষ্টক এক্সেঞ্জৰ ইণ্ডিয়াত থাকিলে আপুনি অকল ইণ্ডিয়ান ষ্টক এক্সেঞ্জতহে ট্ৰেড কৰিব পাৰে আৰু ইণ্ডিয়ান ষ্টক এক্সেঞ্জৰ টাইমিং হৈছে নটা পোন্ধৰ বা তিনিটা পোন্ধৰলৈ আৰু তেওঁলোকৰ চাৰে তিনিটালৈ আৰু তেওঁলোকৰ এন এছ চি আৰ বি আছে এন এছ চি বি এছি আৰু তেওঁলোকৰ চিগনেল জেনেৰেট হয় এটা বজাৰ পৰা ৰাতি এঘাৰটা বজালৈকে এইটো ভাই কোনটো প্লেটফৰ্মত ট্ৰেড কৰি আছে তেওঁলোকে যে ট্ৰেডিং এতিয়া কি হৈছে কমন মানুহৰ কাৰণে ট্ৰেডিংটো এটা কিবা সপোনৰ বস্তু হৈ গৈছে বিৰাট ইজি মানি ৰাস্তা বুলি ভাবে ট্ৰেডিং ট্ৰেডিং কৰিবৰ কাৰণে আপুনি ছিষ্টেম প্ৰচেছৰ ভিতৰত কৰিব লাগিব ইণ্ডিয়াত যদি আছে আপুনি গভমেণ্ট ৰেগুলেটেড এক্সেঞ্জ দুটাই আছে সেই দুটাই তাৰ বাহিৰে ক'তো ট্ৰেড কৰিব নোৱাৰে তাৰ বাহিৰে ট্ৰেড কৰাটো ইলিগেল হয় চ' ৱাই বি আইত কিহত ট্ৰেডিং কৰিছে মইতো বুজি পোৱা নাই তেওঁলোকে কিবা ছিগনেল জেনেৰেট কৰি কল পুট যিকেইটা চিম্বল কৈ আছে যিকেইটা আণ্ডাৰলাইন স্ক্ৰিপ্টৰ এটাওতো ইণ্ডিয়ান নহয়েই কিবা এনেই আলটো ফাল্টু আৰু চিগনেল কল জেনেৰেট অঁ এতিয়া কলটো বাঢ়ি আছে কিহৰ কল বাঢ়ি আছে জাষ্ট চিগনেল এটা গ্ৰাফ এটা দেখুৱাই আছে বুলি পেলাই ভাবি পেলাই আমাৰ মানুহখিনি ইমান বুৰ্বক নে যে ছবিটো পঢ়া শুনা কৰা যে কিহৰ ছিগনেল জেনেৰেট হৈছে কি কি আণ্ডাৰলাইন কি চিকিউৰিটিৰ ওপৰত সেই কলটো জেনেৰেট হৈছে বা পুটটো জেনেৰেট হৈছে কিন্তু বেচিক যদি কনচেপ্ট কমন চেন্স লগাই তাতেই মানুহে বুজি পাব লাগে যে এইবিলাক চব ফ্ৰড আৰু ছিক্স পাৰ্চেণ্টৰ পৰা থাৰ্টিন পাৰ্চেণ্ট গেৰেণ্টিড ৰিটাৰ্ণ কোনো এটা এক্সেঞ্জত কোনো এটা ট্ৰেডিং

অলপতে যিটো আমি কথা পাতিলোঁ মানে যে এমেৰিকাত বা অন্যান্য ইউ এছ এ বা অন্যান্য দেশত যিটো চাইবাৰ ক্ৰাইমৰ কথা তেওঁলোকৰ কিমান এৱেৰনেছ বা আমাৰ এতিয়া চাব গ'লে যিটো মানে ডিজিটেল এডুকেশ্যন ডিজিটেলী যিটো আমি স্মাৰ্ট হওঁ ইণ্ডিয়া বা মিডল ইষ্ট কাণ্ট্ৰিজ এনেকুৱাবিলাকৰ মানুহবিলাক ইউক্ৰেইন টিউক্ৰেইন মানুহবিলাক আমি ডিজিটেল ডিজিটেলী আমি বহুত স্মাৰ্ট এমেৰিকাখনৰ বেছিভাগ আপোনাৰ চিলিকন ভেলি টেলি এইবিলাকত আপুনি দেখিব চব বেছিভাগ ইণ্ডিয়ান মানুহ এটলিষ্ট নহ'লেও ছেভেণ্টি পাৰ্চেণ্ট ইণ্ডিয়ান মানুহেই গোটেইখিনি চলাই আছে মই তাত নিজে যোৱাৰ যিটো সৌভাগ্য হৈছিলে তেতিয়াও মই দেখিছোঁ যেন ইয়াতে দেখোন বিৰাট সহজ কোনো অ' টি পি নাহে কোন আহে এ টি এম কাৰ্ডৰ এনেকুৱা নাহে বা কাৰ্ডখন চোৱাইপ কৰি দিলেই হৈ যায় তেনেকৈ দেখোন হ'লে মই এটা বেংকত গৈ সুধিলোঁ এনেকৈ হ'লেতো আপোনালোকৰ লৈ যাব কৈছে লৈ গ'লে আপুনি আমাক ৰিপৰ্ট কৰিব আমি পে'মেণ্ট কৰি দিম এই তেওঁলোকৰ ধনী দেশৰ কথাটো বেলেগ আৰু তেওঁলোকৰ মানুহবিলাক কি লয় বাইদিন আৰু তেওঁলোকে ভাবিবই নোৱাৰে যে আমাৰ লগত এনেকুৱা ঘটনা হ'ব গতিকে তেওঁলোকে ভাবে যে আমাৰ তেওঁলোকে আটাইতকৈ ভয় কৰে আই আৰ এছ আই আৰ এছৰ পৰা যদি মই কৈছোঁ বুলি কয় আপুনি টেক্স বাকী টেক্সৰ কাৰণেই বেছি ভয় কৰে গতিকে সেইবিলাক কাণ্ট্ৰিতকৈ আমাৰ কাণ্ট্ৰীৰ যিখিনি মানুহ আমাৰ মানুহখিনি বেছি স্মাৰ্ট এই বেছি ডিজিটেল এডুকেশ্যন পাই লৈ তেওঁলোকে সেইটো মিছ ইউজ কৰিলে মিছ ইউজ কৰি পেলাই আজি তেনেকৈ যেনে হোৱাটছআপত যিটো ফোন নাম্বাৰ জেনেৰেট কৰে হোৱাটছআপ বহুত ডেইনজাৰাছ হৈ গৈছে কাৰণ হোৱাটছআপৰ সববিলাক মেছেজ বা যিখিনি যিখিনি কমিউনিকেশ্যন চলি থাকে চব চব এনক্ৰিপ্টেড ক'ডেড গতিকে সেইখিনিৰ যিটো ফ্ৰড হ'ব তাক মানে উলিয়াব অলপ দিগদাৰ তথাপিও এতিয়া মোৰ লগতেই এনে আমাৰ ফেচবুকৰ কিছুমান কথা মোৰে ফেক ফেচবুক একাউণ্ট খুলি দিছিলে এদিন খুলি দিওঁতে মই এইটো এইবিলাক বাৰু ৰিপৰ্ট চিপৰ্ট কৰি চবে কৰি পেলাই বন্ধ কৰিলে হয় কিন্তু মই লগে লগে মই আমাৰ চাইবাৰ ক্ৰাইমৰ যিজন মানুহ কনচাৰ্ণ মানুহ তেওঁলোকক ক'লোঁ ক'লো তেওঁলোকৰ আনচাৰটো কি মই আপোনাৰ আচৰিত হ'ব শুনিলে মেডাম আমাৰ ডি জি পিৰে এনেকুৱা হৈছে উলিয়াব পৰা নাই আৰু তাৰমানে আপোনাৰনো কি হ'ব গতিকে এনেকুৱা যদি হয় ৰিপ্লাই তেতিয়াহ'লেতো এনেকৈ কেনেকৈ হ'ব গতিকে এতিয়া ফেচবুকৰ যিখিনি কথা ফেচবুকৰ কিছুমান গাইডলাইনছ আছে মই তেতিয়া সেই গাইডলাইনছত গ'লোঁ গৈ পেলাই তাতে যদি তাত কিন্তু লিখা আছে যে ফেচবুকত কোনো কাৰোবাৰ প্ৰাইভেচি ব্ৰীজ কৰা ডিফেম কৰিবৰ কাৰণে এইখিনি কৰিলে কিন্তু মানে কৰিব নোৱাৰে গতিকে সেইবিলাকৰ কাৰণে যদি ফেচবুকত লিখে মই লিখিলোঁ লিখাৰ লগে লগে খালি তেওঁলোকে মোৰ ইমিডিয়েট ৰেচপণ্ড কৰিছে ৰেচপণ্ড কৰি তেওঁলোকে জাষ্ট পাৰ্চনেল আই ডি চাইডি এইবিলাক বিচাৰিলে যেতিয়া জেনুৱনেছটো গম পালে গম পাই পেলাই তেওঁলোকে এইটো ব্যৱস্থা ল'লে গতিকে এই মই যে কৈছোঁ এই যে আমাৰ হোৱাটছআপত যিখিনি ক্ৰাইম হয় ৰিচেণ্টলি আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰে হৈছিল এটা হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তেওঁলোকৰ যিটো হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিয়াৰ এই যিটো এইবছৰ ৰিজাল্ট ৰিজাল্ট যিটো ডিক্লেয়াৰ কৰাৰ দুদিনৰ আগতে এখন নটিফিকেশ্যন গভমেণ্ট নটিফিকেশ্যন ওলাই গ'ল হোৱাটছআপে হোৱাটছএপে এইটো ভাইৰেল হৈ গ'ল একচুৱেলি সেইটো নহয় সেইটো মানে ফেক তেতিয়া মই আকৌ চাইবাৰ ক্ৰাইমত ফোন কৰিলোঁ তেতিয়া যিহেতু মই তেতিয়া মানে সেই অৰ্গেনাইজেচনটোৰ লগত ইনভলভ আছিলোঁ চাইবাৰ চিকিউৰিটিৰ মই চেয়াৰপাৰ্চন হিচাপে ৰি এংগেজমেণ্ট পাইছিলোঁ তেতিয়া মই ফোন কৰোঁতে তেওঁলোকে ক'লে যে এইটো বস্তুটো উলিয়াব দিগদাৰ হ'ব ক'ৰ পৰা জেনেৰেট হৈছে আপুনি দিব পাৰিব নেকি মইছোঁ আৰে ক'ৰ পৰা জেনেৰেট হৈছে আমি কেনেকৈ নি আপোনালোকে উলিয়াব লাগে এতিয়া এতিয়া সেইটোৱে কথা এতিয়া তেওঁলোকেতো হোৱাটছআপলৈ লিখিব লাগে বা হোৱাটছআপেইটো এইটো পাৰ্টিকুলাৰ এটা ফাইল যিটো মানে কডেড ফাইল সেইটো এটা এটাই নম্বৰ থাকে যেনেকৈ আমাৰ ফিংগাৰ প্ৰিণ্ট সেই মেছেজটোৰ কাৰণে বা সেই ফাইলটোৰ কাৰণে সেই ক'ডটো লৈ তেওঁলোকেতো ট্ৰেছ কৰ ক'ৰ পৰা অৰিজিন থৈছে হিষ্ট্ৰী চাৰ্চ কৰি সেইটো হোৱাটছআপে কৰিব পাৰে সেইখিনিকে নকৰি পেলাই আমাক চিধা এনেকৈ তেওঁলোকৰ এটা অসুবিধা মই অলপতে ফেচবুকৰ সৈতে কথা পাতিছিলোঁ ভাৰতৰ দায়িত্ববাহী বিষয়া এজনৰ সৈতে তেওঁ ক'লে যে আমাৰ এদিনত কেতিয়াবা মানে কেইবা লাখলৈকে আহে আৰু কৈছে আমি ইণ্ডিয়া ফেচবুক ইণ্ডিয়া এটা লিমিটেড অফিচ ঠিক তেনেকৈ হোৱাটছআপৰ মুখ্য কাৰ্যালয়ত এবাৰ আমি ভট্টাচাৰ্য ডাঙৰে তেতিয়া আছিল আমি গুৱাহাটীৰে বিস্ফোৰণ সম্পৰ্কীয় এটা ঘটনাত পুলিচে যোগাযোগ কৰিলে আমিও যোগাযোগ কৰিলে কেইবাবাৰো মোৰ চিন মানুহ তাত জড়িত হৈ আছিল তেতিয়া ক'লে যে তেওঁলোককতো লিগেল ডকুমেণ্ট লাগে ক'ৰ্টৰ পৰা গভমেণ্ট অফ ইণ্ডিয়া ষ্টাম্প থকা ৰিগুৱেশ্যন দিব লাগে তাৰ পাছতো ছমাহ সাত মাহ এবছৰ লাগি যায় কিন্তু তেওঁলোকৰ লগত কমিউনিকেট কৰিলে মেইল কৰিলে অটো জেনেৰেট আহে যে আমাৰ ইমানখিনি আছে কিউট আছে কৰি আহিব লাগিব

যি ৱাই বি এলৰ সৈতে সম্ভৱতঃ মই আপোনাৰ ওচৰলৈ আহিছো আৰু কি অভিজ্ঞতা হৈছিল কেনেকৈ হৈছিল আপুনি কেনেকৈ এই বিষয়টোৰ সৈতে জড়িত হৈ পৰিল লখিমপুৰলৈ গৈছো মই পোনপটীয়াকৈ হয় কাই মই মই প্ৰমেন প্ৰমেন ভূঞা হয় প্ৰমেন প্ৰমেন হয় প্ৰমেন কুমাৰ ভূঞা হয় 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 মই মানে মোৰ আচলতে ভতিজা ভাগিন এখেতসকল বেছিকৈ জড়িত আছিলে মোৰ পৰিয়ালতে মানে বস্তুবিলাক দেখি আছিলোঁ কি বহুত ভাল ভাল মানুহেও চাকৰি কৰাই হওক বিভিন্ন ধৰণৰ লাইনৰ ভাল ভাল মানুহ খুব এক্টিভ মানুহেও এই বিষয়টোত জড়িত হৈ পৰিছিলে তেতিয়া দেখিছিলোঁ আৰু লগতে ৱাই বিয়ে কি কৰিছিলে তেওঁলোকে কিছুমান ছ'চিয়েল ৱৰ্কতো হাত দিছিলে যেনে এতিয়া মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডলৈও পইচা দিয়াৰ যোজা কৰিছিলে এক কোটিলৈকে টকা দিয়াৰ ব্যৱস্থা কৰিছিলে অন্যান্য ছ'চিয়েল ৱৰ্কত হাত দিছিলে এনেকুৱা যেতিয়া দেখিলোঁ তেওঁলোকৰ চিন্তা চাইছিলে ভাৱনাবিলাক যথেষ্ট উন্নত হ'ব আৰু সেইকাৰণে ভাবিলোঁ যে তেওঁলোকে নিশ্চয় ভাল কাম কৰিব এই পইচা আৰ্নিং কৰি মানুহক নিবনুৱাক এটা এমুঠি ভাত দিয়াৰ ব্যৱস্থা কৰিব গতিকে নিশ্চয় ভাল হ'ব এই সেইটো ধাৰণা কৰি পেলাই বস্তুবিলাকত জড়িত হৈ পৰা হৈছিলে আওপকীয়াকৈ আৰু জড়িত হোৱাৰ লগে লগে বেছি দিনো হোৱা নাছিলে মোৰতো কেইদিনমান হৈছিলে অভিজ্ঞতা আমাৰ ভতিজা ভাগিনীকেইটাই কৰি আছিল তেতিয়া লগত অকণমান সক্ৰিয় হৈ দিছিলোঁ তাৰপৰা দিয়াতে দেখিলোঁ তেওঁলোকে প্ৰথম দুহেজাৰ এহেজাৰ উদ্ৰেল মাৰোঁতেন পইচাকেইটা দিলে কিন্তু যেতিয়া হেভিকৈ পইচা উদ্ৰেল মাৰিবলগীয়া হ'ল সেই সময়তে তেওঁলোকৰ কেৰণ কৰিছিল লাগিলে তেওঁলোকে পেণ্ডিং বেংক পেণ্ডিং বেংক কৰি কৰি তাৰপিছত পইচাকেইটা আকৌ ৰিটাৰ্ণ কৰি পেলাই আমাৰ ৱালেটত ভৰাই দিলে আকৌ তেতিয়া মাৰ্কেটিংটো কৰি থাকিব দিলে মাৰ্কেটিং কৰি থাকিলে চবে কৰি থকা হ'ল কিন্তু শেষলৈ তেওঁলোকৰ এনেকুৱা আহিলে তেওঁলোকে লাহে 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 বিভিন্ন নিয়ম কানুন লগালে যে বেংকে আমাক উইদ্যেল দিয়া নাই আপোনালোকে বেংকৰ কে ৱাই চি কৰিব লাগিব কে ৱাই চি কৰাৰ লগে লগে আপোনালোকে ছহেজাৰ টকা দিব লাগিব কিন্তু আমি সৰ্বসাধাৰণ জনামতে কে ৱাই চি আমি বেংকত কৰি থাকোঁ তাততো কোনো পইচা দিব নালাগে এই ছহেজাৰ টকাও কিয় দিবলগীয়া হ'ল যদি দিবলগীয়া হয় আমাৰ ৱালেটত জমা থকা টকা তেওঁলোকে লাভৰ পৰাই লৈ লওক কিন্তু তেওঁলোকৰ সেইটো নিয়ম নাই তেওঁলোকে ডাইৰেক্ট টকা জমা দিবলৈ ক'লে পান কাৰ্ড ইউজ দিবলৈ ক'লে এইবিলাক দিবৰ সময়ত আমাৰ ভয় বহুতৰে ভয় হ'ল আৰু বহুতে ভয় হৈ এই পইচাকেইটা কে ৱাই চি নকৰিলে নকৰাৰ লগে লগে তেওঁলোকৰ যিটো লাষ্ট ডে'ট যোৱা বাৰ তাৰিখে আছিলে চাৰিটা বজাত বাৰ দুটামান বজাতে মেছেজ দিলে আপোনালোকৰ হাতত দুঘণ্টা সময় আছে যোনে যিমান পাৰে ছহেজাৰটো দি কে ৱাই চি কৰি দিয়ক উদ্যান লগে লগে আমি দি দিম কিন্তু চবে ভয় খাই ৰৈ দিলে আৰু ৰৈ দিয়াৰ লগে লগে তেওঁলোকৰ ৰ'ল যে আজিলৈকে আৰু তেওঁলোকৰ সোংসত্ত বাৰ তাৰিখৰ দুটা তেত্ৰিছৰ পৰা তেওঁলোকৰ ক'ব লাগিব যে মুখ্যমন্ত্ৰী কাৰ্যালয়লৈ তেওঁলোকে দিবৰ কাৰণে যোজা চলোৱা মানে তেওঁলোকে প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী কাৰ্যালয়ত যোগাযোগ কৰিছিল মই শুনা মতে মুখ্যমন্ত্ৰী কাৰ্যালয়ে আজিকালি আগতে এটা সময়ত আছিল যিকোনো মানুহ আহি ৰিলিফত পইচা দিব লাগে আজিকালি নাম ঠিকনা কৰ্পৰেট কোম্পেনীৰ ৰেজিষ্ট্ৰেশ্যন আৰ চি চব দিব লাগে আৰু মুখ্যমন্ত্ৰী কাৰ্যালয়ে ভেৰিফাই কৰে তেওঁলোকৰ ভেৰিফাই কৰোঁতে কথাটো ওলাল যে তেওঁলোক এক নম্বৰী সংস্থা নহয়

তাতে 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 এজন আছিল আছে জেক জ্যাক পেলাই আর সেই মানুহজনে যে ভাষাটো কয় এইজন ডেফিনেটলি আমাৰ নর্থ ইষ্টৰ মানুহ হয় মই চেনেলটো শুনি আছো আসুন তাতে আপডেট দি থাকে দেই দ্য ফার্স্ট ট্রেডিং সিগন্যাল টাইম ইজ ওৱান পি এম টু এইট পি এম দ্য সেকেন্ড ট্রেডিং সিগনেল ইজ ফ্রম নাইন পি এম টু রাত বারোটা কোনটো এক্সচেঞ্জ ইন্ডিয়া রাতি বারটার ট্রেডিং করে কিন তার প্লিজ টেল অল মেম্বার্স টু টেল ইচ আদার ডেট মোর প্রিন্সিপাল ইউ হ্যাভ মোর প্রফিট ইউ উইল গেট হয় মই তাৰমানে এটা কথা ক'ব খুজিছোঁ এই যে যিটো ঘটনা ঘটিছে এইটোৰ কাৰণে আচলতে আমাৰ এতিয়া স্কুলৰ পৰাই আচলতে চাইবাৰ চিকিউৰিটি সম্পৰ্কে সকলোকে অলপ একদম সঠিক ভালকৈ ট্ৰেইনিং দিব লাগে এতিয়া আপুনি চাব যে আমাৰ যিটো গৃহ মন্ত্ৰালয়ৰ যিটো ৱেবচাইট আছে যিটোক মিনিষ্ট্ৰি অব হোম এফেয়াৰ্চ বুলি কোৱা হয় মিনিষ্ট্ৰি অব হোম এফেয়াৰ্চৰ যিটো ৱেবছাইট আছে তাতে যদি আপোনালোকে এবাৰ ভিজিট কৰে তেতিয়া দেখিব যে তাতে এটা বস্তু আছে যিটোক ওৱান ফ'ৰ আই ফ'ৰ চি বুলি কয় তাৰমানে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কৰ্ডিনেশ্যন চেণ্টাৰ আপুনি যদি সেইখিনি চাই তাতে বহুতখিনি কথা আছে আচলতে এখন মেনুৱেলো আছে তাত কেনেকৈ হেৰি হৈছে ডেইলি কি কি ঘটনা ঘটি আছে কোনটো ফোন নাম্বাৰ দুই নম্বৰী ফোন নাম্বাৰ সেইখিনি কথাও তাত দিয়া আছে কিন্তু এই কথাবিলাক আমাৰ মানুহে তেনেকৈ নপঢ়ে মই এইটো চাই পেলাই দেখিলোঁ যে তাত যিবিলাক দুই নম্বৰী ফোন নাম্বাৰ সেইবিলাকৰ কথাও আছে আৰু কেনেকৈ আপুনি চাইবাৰ ক্ৰাইম এটা হ'লে লগে লগে কেনেকৈ ৰিপৰ্ট কৰিব ওৱান নাইন থ্ৰী জিৰ' সেই নাম্বাৰৰ কথা আছে তাৰ বাহিৰে অনলাইনো আপোনালোকে দিব বা কেতিয়াবা বহুত মানুহৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকক কোনোবাই ফোন কৰিছে আৰু তেওঁ গম পাইছে যে এইটো এটা দুই নম্বৰী ফোন তেতিয়াৰ লগে লগে তেওঁৰ দায়িত্বটো হৈছে সেই যিজন মানুহে ফোনটো পালে তেওঁৰ লগে লগে এই যি আই ফ'ৰ চি বুলি মই যিটো কৈছোঁ অৰ্থাৎ ইণ্ডিয়াৰ ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কৰ্ডিনেশ্যন চেণ্টাৰ সেই সেই তাত মানে বা ওৱান নাইন থ্ৰী জিৰ' নাম্বাৰত সেই কথাখিনি জনাব লাগে তেতিয়া তেওঁলোকৰ এটা ডাটা বেচ হয় আৰু তেনেকুৱা ছাছপেক্টেড নাম্বাৰ কি কি আছে সেইবিলাক ওলাই পৰে এতিয়া আপোনালোকে যদি সেই ৱেবছাইটটোত যায় আপোনালোকে দেখিব যে ডেইলি কি কি ঘটনা ঘটি আছে এনেকুৱা চাইবাৰ ক্ৰাইম গোটেই ভাৰতবৰ্ষখনত সেইবিলাক ৰিফ্লেক্ট কৰি আছে গতিকে মই ভাবোঁ যে আচলতে এইটো আমাৰ স্কুল লেভেলৰ পৰাই আচলতে আমাৰ যিটো ল'ৰা ছোৱালীবিলাকেও লাহে লাহে গৈ ভৱিষ্যত নাগৰিক হ'ব গতিকে তেওঁলোকক বা বিভিন্ন স্কুলত বা বেলেগ বেলেগ ষ্টেজত এই সম্পৰ্কে সময়ে সময়ে

জনা শুনা মানুহ এজনক সুধিহে ল'ব আৰু জনা শুনা কোম্পেনীৰ প্ৰতিষ্ঠানবোৰৰ বাহিৰে বাকী প্ৰতিষ্ঠানলৈ নাযাব এইটোতো এটা কথা ক'ব পাৰি কাৰণ এতিয়া ষ্টাৰ্টআপ হৈছে কিছুমান ভালো হৈছে কিছুমান ষ্টাৰ্টআপৰ নাম লৈ আকৌ এনেকুৱাও হৈছে ৱাই বি ৱাইও হৈছে গতিকে মানে মা সাধাৰণ মানুহৰ কাৰণে ৱেবছাইটটো চাই পেলাই বুজাটো দিগদাৰ আৰু ইমান বেছি মই কালিও মৰি চৌ কৰোঁতে মই কৈছোঁ যে অলপতে মোৰ এই ইনকাম টেক্সৰ আই টি আৰ পাণৰ প'ৰ্টেলত মই ভুলতে গুগলত ছাৰ্চ কৰি দিলোঁ তাৰ এটা দুই নম্বৰী ৱেবচাইট এটা খোল খাই গ'ল দেখিবলৈ একেই তো মই চব কৰি পে'মেণ্ট কৰি পে'মেণ্ট গেটৱেটো খোল খোৱাৰ পাছত মোৰ সন্দেহ হ'ল যে এইটো এছ বি আই বিল ডেক্স নহয় কিন্তু তাৰ আগে লগে লগে মই যথেষ্ট ডাটা মই তাত মানে দিয়ে দিছিলোঁ কেৱল মাত্ৰ বিল ডেক্সৰ পপ আপটো বেলেগ আছিল বিল ডেস্কৰ পপ আপত মই দিয়া হ'লে এছ এটা থাকিবই লাগিব যদি এছ নাথাকে এ চি টি পি এছ যদি নাথাকে তাত কেতিয়াও ট্ৰেঞ্জেকশ্যন ফেক ৱেবছাইট ফেক ৱেবছাইট তলাৰ চিন এটা থাকে কিন্তু এটা সাধাৰণ মানুহখিনিক বুজাবলৈ ইমান সহজ নহ'ব ভট্টাচাৰ্য ডাঙৰীয়া গতিকে এটা হ'ব পাৰে যে জনা শুনা মানুহ যি জানে এই বিষয়বোৰত দক্ষ গাঁৱে ভূঞে যিবোৰ থাকে বা আমি স্কুলৰ লগতে কেতিয়াবা হয়তো চি এছ পি ইত্যাদিত ট্ৰেইনিং কৰিব পাৰে বা এনেকুৱা ধৰণৰ ফাইনেঞ্চিয়েল এৱাৰনেছৰ কাৰণে বিভিন্ন ঠাইত কৰাব লাগিব স্কুল আৰু অন্যান্য ঠাইতো মোৰ বোধেৰে এনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰিব পাৰে আচলতে গভমেণ্টে যিহেতু ডিজিটেল ইণ্ডিয়া মিছনটো কৰিলে গতিকে তেওঁলোকে চাইবাৰ চিকিউৰিটি সম্পৰ্কে এৱেৰনেছ দিয়াটোও তেওঁলোকৰ দায়িত্ব গতিকে মই পাৰ্চনেলি ভাবোঁ আজিকালি কি হৈছে যে পুলিচ আৰু একাডেমিয়া তাৰমানে ধৰক আছাম পুলিচ আৰু আই আই টি গুৱাহাটী এওঁলোকৰ মাজত কিছুমান এটা ৰিলেশ্যন হ'ব লাগে যাতে তেওঁলোকে মাজে মাজে ল'ৰা ছোৱালীবিলাকক বা বিভিন্ন অঞ্চলত কেইজনমানক ট্ৰেইন কৰি ট্ৰেইনিং অফ ট্ৰেইনাৰ্ছ বুলি যিটো কয় তেনেকুৱা ধৰণৰ হেৰি এটা প্ৰচেষ্টা ল'ব লাগে তেনেকৈ যিবিলাক ভালনাৰেবল মানুহ আছে ধৰক হকাৰবিলাক আছে হকাৰ বহুতে কথাবিলাক গম নাপাব পাৰে যে এনেকুৱা ধৰণৰ ঘটনা ঘটি আছে গতিকে তেওঁলোকৰ মাজতো এটা এৱেৰনেছ হটা হকাৰছ একো এছ'চিয়েচন আছে গতিকে এইটো পুলিচৰ ফালৰ পৰা মই ভাবোঁ আচ্ছা কামটো বহুত বেছি হ'ব কিন্তু পুলিচ একাডেমীয়ে যদি এটা ৰিলেশ্যনশ্বিপ থাকে ধৰক আপোনালোকৰ আমাৰ এতিয়া এডুকেশ্যন ডিপাৰ্টমেণ্ট আছে তেওঁলোকেও যদি এনেকুৱা এটা প্ৰচেষ্টা লয় য'ত এটলিষ্ট বেচিক ইনফৰ্মেশ্যনবিলাক যদি তেওঁলোকে সকলোকে অৱগত কৰিব পাৰে তেতিয়া মই ভাবোঁ যে লাহে লাহে এই এৱেৰনেছটো বাঢ়ি যাব আৰু এইখিনি কথা গোটেইখিনি এম এইচ এৰ ৱেবছাইটটোতে গোটেই কথাখিনি আছে গতিকে ডেইলি ক'ত কি হৈ আছে সেই ঘটনাবিলাকো তাত ৰিফ্লেক্ট হৈ আছে গতিকে মই ভাবোঁ যে এইটো খালী এটা আমাৰ ফালৰ পৰা এটা বিভিন্ন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটা এটা প্ৰচেষ্টা লোৱাটো বৰ দৰকাৰ বুলি মই ভাবো দৰকাৰ গুৰুত্বপূৰ্ণ কথা কৈছে আমি কথা পাতিম এটা চেটৰ পিছত